ट्यूबर टकारे किनिसु बुली कलो बेया नय आंटी ब्लॉग ले अपना सकलोके स्वागतम जानाइछो आरो डाउरिया बटरत गुमधान पुरी खाय कोने कोने ভাল পায় মোৰ নিছিনা মই তো বহুত ভাল পাও আৰু আজি বটৰটোৰ কাৰণে চিকেন টুকাৰ ভিডিওটো পারফেক্ট হয় যেতিয়া আপোনালোক সকলোৱে বিচাৰি আছে টুকাৰ ভিডিওটো লাগে লাগে বুলি হেকানে ভাবিলো আজি শেয়ার কৰি দিও আৰু ডাউৰিয়া বটৰ ইনিও চটপটা কিবা খাওলে মন যায় মোমোস পকোড়া সেনেকা কিবা মানে তেতিয়া ভাল লাগে ন ইনে ঘৰৰ ভিতৰত থাকি কিবা খাও খাও লাগি থাকে সকলোৰে হয় সাগে এনেকা कॉफी अकमान खाए गात एनार्जी उठाई लैस मार मैं एक्चुअली तो ब्लैक कॉफी है सुगार फ्री सुगार थका मानुर कारण बहुत भल बट मोर सुगार ना हम मार मैं खाँ सुगार नाथकिले जीतु सुगार तो अकमान एवॉइड कर चला भल है निजर हेल्थर कारण और जी ब्लैक कॉफी खाई आसो यू मैं बहुत बेसि भल है हेल्थर कारण नॉर्मल जी नेस्केफे खाँ जी सो ना बेलेग है कॉफी और बहुत दिन आपको मैं बस्तुटा शेयर करूँ भी भाई आसो बट इन दिन शेयर करा ना और कफि तो मैं भल है ना खाने एक्चुअली हेरी ना आक दे तो स्पन्सार्स भिडिओ ना आक दे कफिर जास्ट भल पाने कैसा तो बहुत दिन शेयर करम भाई आसो जो मोर नतुन केमेरा किना बहुत दिन हो गल बट शेयर करा ना आज एक्चुअली बहुत दिन मैं उलियां दुमाह हल किना आज भिडिओ शूटे करा ना सदा मोबाइलते करूँ कारण बतर तो डावरिया जे मोबाइल करोते मैं अलग आंधार आंधार से मैं लेंस एन कैसे लेंस एक बारे कहते ट्राइपटा कि एक बार भल्ड भिडिओ शूट करूट्यूबार से आंडार 50K केमेरा कैसे ये केमेरा तो बहुत भल है कैन एम 50 यूट्यूब रिव्यू चाह पे बहुत भल है रिव्यू जास्ट लेंस लगे ललि है इतना यूट्यूबर टकारे किनी कमान यूट्यूबर पैसा और अकान घर पर दी अक भे दी से मैं सकोरे मिला मिली जो आप मरम अहने तो एक नो आपे इन मरम दियारे चेनेल तो आगे गई से तार कईटाम पाई पे कक्षम हो तरण बहुत बहुत धन्यवाद एक्सुअलि मैं आज यू किजन तो मोर बहुत दूज मैं कमेन्ट कर भिडिओर क्वालिटी अक बेहतर और मोबाइल शूट करिडिओर क्वालिटी अक बेहतर नेक्स्ट इत केमेर शूट करम क्वालिटी एटार भल हम मैं सदा शेयर करम भाई थको केमेरा तो कथा बट शेयर करा हुआ ना मैं आप लोग शेयर कर मन जाए जीत हेपीनेस है न केमेरा बहुत दिन किम भाई मैं जो किनी 53K और नतुन मोबाइल एट कितना फुल्लि यूट्यूबर पैसा दी अपना मरम पैसा मैंने अपने बहुत बहुत धन्यवाद दु विचार कारण Redmi Note 10 Pro Max जो कल लैसे एकदम ब्रेंड न्यू मानने ये लैसे 21,000 दाम खी कह दी दे केमेरा और मोबाइल कारण मैं एक शो अफ करें क्या ना कारण बहुते आक कमेन्ट सेक्शन में सोधे क्या दाम कि मैंने मडलो नम्बरों कह दी दाम प्राइस कह दी कारण आक एक्सट्रा एक्सट्रे सकुके रिप्लाई दी थे मैंने बहुत बहुत खि कमेन्ट हो जाए रिप्लाई निदे बेहद पाए सकुक बहुत बहुत धन्यवाद इनखिन मरम दियारे शेयर कर मन गल सेकने शेयर करूँ मैंने भल लगे और अपना स्पेशियल मैंने थैंक यू दु विचार यूर कारण शेयर करूँ सो आज चिकेन थुपकार भिडिओ आग बढ़ मैं यू यूज करें लैसो इतना मैं ब्लगिंग नक कारण मोबाइल करो आगर सेमे हम केमेराते करम नेक्स्ट भिडिओत ना दिन देरी हम कारण लेंस किदाउट लेंसो पे ना ना एनेक बहुत भल है बट मैंने मोक मैं एक बार भल्क मन आसने एकदम लेंस कूरा भल्क प्रथम थुपकार सूपखे हार्डी थका माँसबूर मैंने हार्डिर मांगखिनि एक्सट्रा के सेपरेट कर लम ए बोनलेस मांगखिनि होरु होरुके काटि लम मांगखिनि सुरी एधार थका सुरी एखनै जिमानखिनि मिहि करिव पारे मिहि करि दिबो भांगी दिम जाते रसखिनि इयारपरा भालदरे उलाय जाय कैसे थुपका तो नेपाल है नेपाल नए टिबेटान है टिबेटान डिश यू लास्ट भिडियो भूल करें शुधराई दीसुगे ओरिजिनेली
টিবেটান হয় বাট নেপালত ফেমাস হয় আজিকালি নেপালিজ মানে নেপালত বহুত বেছি ফেমাস হয় গল কিন্তু অরিজিনেলি টিবেটান হয় নুডলসখিনি বইল কৰি কেনেদৰে ৰাখিব লাগে সেইখিনি মই আগৰ পৰ ঠুপকাৰ ভিডিঅ' দেখুৱাই দিছোঁ আপোনালোকে তাত চেক কৰি ল'ব প্ৰথমতে এই চিকেনৰ স্লাইচেছ কিটা মেৰিনেট কৰি ৰাখি ল'ম অকণমান সময় ইয়াতে নিমখ দিলোঁ তাৰপিছত ইয়াৰ ৰেড চিলি পাউডাৰখিনি ঘৰৰ হয় এইকাৰণে কালাৰটো এনেকুৱা মিট মছলা জিৰা গুড়ি আদা নহৰু খুন্দি লোৱা নেমুৰ আটাটো ফ্ৰিজত বৰ বেয়াকে লাগি ধৰি আছে বহুত দিন হল ইউজ কৰা নাই আইচ হৈ আছে মেল্টেড বাটাৰ লাগিছিলে এইটো মেল্ট কৰিবগৈ লাগিব বাটাৰখিনি মই পানীৰ ওপৰত এনেদৰে মেল্ট কৰি লৈছোঁ মেল্ট কৰি লোৱা বাটাৰখিনি এতিয়া এইখিনি ভালদৰে মেৰিনেশ্যন কৰি কমচে কম 2-3 ঘণ্টা ৰাখিব লাগে বাট মোৰ লগত টাইম বেছি নাই আৰু এইখিনি ঢাকি পিনে এঘণ্টা ৰাখি থৈ দিম থুপকাৰ চুপখিনি বনাবলৈ নিমখ অকণমানেই দিছোঁ কাৰণ নিমখ বেছি হ'লে পিছত বাকী ইনগ্ৰিডিয়েণ্টছবোৰ নিমখ থাকে যে নিমখটো বেছি হৈ যাবগৈ হেতেলিয়াই লোৱা আদা এৰকমান গাজৰ আৰু কেপচিকাম যাতে ইয়াতে ভেজিটেবলছৰ ৰসখিনি ওলাই যায় সেইটো কাৰণে আৰু হেতেলিয়াই লোৱা মাংসখিনি মানে হাড়িখিনি এইখিনি এতিয়া কমচে কম 5-6 পৰা 6টা চিটি মৰাই লওঁ যাতে মাংসৰ পৰা পুৰা জুচখিনি চুপত ওলাই যায় আৰু সেই মাংসখিনি পিছত ইউজো নহয়গৈ কাৰণ হাড়িহে আছেগৈ এতিয়া এফালে ভেজিটেবলছখিনি ফ্ৰাই কৰি লওঁ टाइम लगे फार्ष्ट भेजिटेबल्स खि शर्टे उलिया ललो मैं लास्ट पर्कार भिडि देखा चाह ला ना आज भिडि बहुत बेसि दीघल हो जा एवरी स्टेप देखा थे भेजिटेबल फ्राई करके इतना माघख बनाय लो माघख बनबर व्यवहार करेजिटेबल अल मिहि मिहिका कटि ला नहर और आदा मिहि मिहिका कटि ला पिंज এটা ডাঙৰ সাইজৰ পিয়াজ লৈছো সোৱাদ অনুসৰি নিমখ পিয়াজখিনি ৰঙচুৱা হ'লে ভাজি লওঁ পিয়াজখিনি ৰঙচুৱাকৈ ভাজিলে মাংসৰ কালাৰো ভাল হয় গ্ৰীণ ব্ৰাউন হৈ গৈছে এতিয়া ইয়াতে যিখিনি মই চিকেন মিন্স কৰি ৰাখিছিলোঁ সেইখিনি এইখিনি ঢাকি ঢাকি মাংসখিনি নিসিজালৈকে ভাজি লওঁ আৰু মোৰ এইফালে কুকাৰো কমচে কম 4টামান চিটি মাৰিলে মানে 6টামান ৰঙচুৱাকৈ ফ্ৰাই কৰিব লাগিব আৰু দি দিছোঁ কেঁচা জলকীয়া এটা কাৰণ জালুক ব্যৱহাৰ কৰিম যে সেইকাৰণে জলকীয়া বেছি নাই দিয়া আৰু মই দি দিছোঁ অকণমান চয়া চচ আৰু অকণমান টমেট' চচ আৰু চয়া চচ আৰু টমেট' চচটো নিজৰ সোৱাদ অনুসৰি কম বেছি কৰিব পাৰে যিহেতু মই টমেট' চচটো ভাল পাওঁ কাৰণে 2 চামুচ দিছোঁ মাংসখিনি অলমষ্ট হৈ গৈছে আৰু সসখিনি দিয়াৰ পিছত বহুত বেছি ফ্ৰাই কৰিব নালাগে সসখিনি হিজাৰ পিছতহে মই সয়া সস আৰু টমেটো সসখিনি দিছোঁ একেবাৰে শেষতে 1/2 টিস্পুন জালুকৰ গুড়ি ব্লেক পেপাৰ পাউডাৰ গেছ অফ কৰি পিনে দিছোঁ এইখিনি ৰেডি মোৰ চুপখিনিও ৰেডি হৈ গ'ল আৰু লাষ্ট ভিডিঅ'ত এটা কৈছিলে মানে যে আজিনামটো ইউজ কৰিব পাৰে তেতিয়া বেছি টেষ্টি লাগে বুলি বাট মই আজিনামটো ইউজ নকৰোঁ আপোনালোকে কৰিব বিচাৰিলে কৰিব পাৰে যিহেতু গেষ্ট্ৰিকৰ প্ৰব্লেম আছে যে সেইকাৰণে আজিনামটো খাবলৈ মন নাযায় মানে অলপ ডাইজেশ্যনত প্ৰব্লেম কৰে আৰু হেল্থৰ কাৰণে ইমান ভালো নহয় সেইবোৰ খালে সেইকাৰণে এনেকৈ নৰ্মেলিয়ে বনাওঁ বা আজিনামটোটো আপোনালোকে ইচ্ছা কৰিলে ইউজ কৰি ল'ব পাৰে আজিনামটো দিলে কিন্তু বেছি টেষ্টি হয় একেবাৰে ল' ফ্লেমত ৰাখি পিনে এইখিনি ভাজি ল'ম কেৰাহীখনৰ পৰা মাংসখিনি উলিয়াই ললোঁ আদা ডখৰো গুচি গ'ল আদাখিনি নিদিওঁ আদা আৰু মাংসখিনি ইউজ নকৰোঁ অকল ৰসখিনিয়ে দিম আৰু মাংসখিনি চাওক পুৰা গুড়ি হৈ গৈছে গুড়ি হৈ পিনে ইয়াৰ পৰা ভালকৈ জুচখিনি ওলাই গৈছে চুপখিনি উতল আহি গ'ল ইয়াতেতো অলৰেডি সকলোবোৰ বস্তু দিয়াই আছে এতিয়া ইয়াতে দি দিম চটে কৰি লোৱা ভেজিটেবলছখিনি তাৰপিছত যিখিনি চিকেন যে ভাজি ৰাখিছিলোঁ সেইখিনি চিকেন আৰু ভেজিছখিনি দিয়াৰ পিছত জাষ্ট অকণমান সময়হে উতলিব দিম নহ'লে ভেজিটেবলছখিনি বেছিকৈ সিজি যাব আৰু ইয়াতে চুপখিনি ডাঠ কৰিবৰ কাৰণে অকণমান কৰ্ণফ্লৰ ব্যৱহাৰ কৰিব পাৰে নহ'লে কণীৰ বগা অংশখিনিও ব্যৱহাৰ কৰিব পাৰে তেতিয়া মানে চুপখিনি অকণমান ডাঠ হৈ পিনে খাই বেছি ভাল লাগে এতিয়া ইয়াতে দি দিম নুডলছখিনি আৰু নুডলছখিনি দিয়াৰ পিছত লগে লগে চাৰ্ভ কৰিব পাৰি একেবাৰে এখন নিমখটো চেকি চাম নিমখ পুৰা পাৰফেক্ট হৈছে একেবাৰে শেষত দি দিম জালুকৰ গুড়ি এইটো মেইন ইনগ্ৰিডিয়েণ্ট হয় কাৰণ জালুকৰ গুড়িখিনিয়ে থুপকাৰ টেষ্টটো বহুত ধুনীয়া কৰি দিয়ে এয়া চিকেন থুপকা ৰেডি অকণমান ৰঙা ৰঙাকৈ ভাজিছোঁ কাৰণ অলপ কৰকৰীয়া হ'লে ভাল পাওঁ মই
গৰমে গৰমে সার্ভ কৰিব লাগে ধোঁয়া ওলাই আছে বনোৱাৰ লগে লগে গৰমে গৰমে সার্ভ কৰিব লাগে কাৰণ গৰমে গৰমে ভাল লাগে আৰু আজি মোৰ থুপকাৰ কালৰটো অকমান ৰঙা ৰঙা হৈছে কাৰণ মই টমেটো সস বেছিকৈ ইউজ কৰিছো কাৰণ মাংখ যেতিয়া ফ্রাই কৰে না তাত মই টমেটো সস অকমান বেছিকৈ দিলে ভাল পাওঁ মই পার্সনালি ভাল পাওঁ আপোনালোকে ভাল না পাবও পাৰে সো হেতু নিজৰ টমেটো সস সয়া সস এবোৰ নিজৰ জোখৰ জোখ অনুসৰি দিব কাৰণ সবৰে টেষ্ট বেলেগ বেলেগ হয় আৰু সবৰে বনোৱাৰ টেকনিকো বেলেগ হয় একচুয়ালি মই ঘৰত কেনেদৰে বনাও সেইখিনিহে শ্বেয়াৰ কৰিছো আজি আৰু ভেজিটেবল সটে কৰাখিনি লাষ্ট পৰ্ক থুপকাৰ ভিডিঅটোত আছে আৰু নিমখটো যে একদম চাইচিতি দিবলগীয়া হয় কাৰণ চুপখিনিতো নিমখ দিয়া হয় আকৌ মাংসখিনি ভাজোতেও নিমখ দিয়া হয় আকৌ সয়া চচতো নিমখ থাকে সো সেইখিনি নিমখ দিওঁতে পুৰা সাৱধান হ'ব চৱতে অকণমান অকণমান দিব লাগে তেতিয়া মানে লাষ্টত গোটেইখিনি যেতিয়া মিক্স হৈ যায়গৈ পুৰা ধুনীয়া জোখত হয়গৈ মানে গ্ৰিলটো আৰু এগছটো মানে অপশ্যনেল হয় এই দুটা ইউজ কৰা নহয় এই দুটা জাষ্ট মই ষ্টাইলৰ কাৰণে শ্ব' উঠিবৰ কাৰণে দি দিছোঁ টেষ্ট কৰি চাওঁ কেনেকুৱা হৈছে লাষ্ট পৰ্ক থুপকাটোতো ভাল হৈছিলে আজি ভেজিটেবল একেবাৰে কম ইউজ কৰিছিলোঁ যে সেইকাৰণে ভেজিটেবলছখিনি হেৰাই গ'ল মানে ভেজিটেবলছ বেছিকৈ ইউজ কৰিলে ভাল হয় বাট আজি চিকেনটো বেছিকৈ আছিলে যে সেইকাৰণে মই ভেজিছটো অকণমান কমকৈ দিওঁ বুলি দিছিলোঁ বাট ভেজিটেবলছখিনি থাকিলেহে ভাল লাগে মানে উইদাউট ভেজিটেবলছ খাওঁতে ভালেই লাগিছে বাট চিকেন অকণমান ভেজিটেবলছ অকণমান তেনেকৈ মানে বেছি মেচিং হয় ধুনীয়া হৈছে আপোনালোকে বনাই খাই চাব খালি নিমখটো বেলেঞ্চ কৰিব সেইটোৱে মেইন চব এক্সট্ৰা এক্সট্ৰাকৈ ভজা হয় সেইখিনিকে বাৰে বাৰে কৈ আছোঁ নহ'লে আকৌ নিমখ বেছি হৈ যাব পিছত আপোনালোকে মোক মেছেজ কৰিবগৈ এইটো বেছি হ'ল এইটো খাবলৈ বেয়া হৈ থাকিলে বুলি সেইকাৰণে আগতীয়াকৈ কৈ দিছোঁ গ্ৰিল কৰাটো চুপখিনি ডুবিয়ে গ'ল কি লাভ হ'ল আৰু গ্ৰিলিং কৰা ক্ৰিস্পিনেছটোৱে নোহোৱা হৈ থাকিলে কৰাটোতো ইণ্ডিয়ান ষ্টাইল হয় ভাল লাগে এনেকুৱা এইটো মানে মই ষ্টাইলৰ কাৰণে দিছোঁ দেই কাৰণ এইটো চাইনিজৰ লগত মানে এনেই চাইডত আৰু চাইড ডিছ হিচাপে গ্ৰিলৰ টেষ্টটো ডিফাৰেণ্ট হয় বাট থুপকাৰ যিটো চিকেন আছিলে তাৰ টেষ্টটো বেলেগ চাওমিনটো ভাল হয় বাট পৰ্ক থুপকাত যিটো মই ফ্লেট নুডলছ বনাইছিলোঁ মোৰ সেইটো খাই বেছি ভাল লাগিছিলে মানে নুডলছটোৰ কথা কৈছোঁ ফ্লেট নুডলছটো এইটো সেইটো মানে পুৰা পাতলা যে তেতিয়া সেইকাৰণে বেছি ভাল লাগিছে এইটো অকণমান শকত হয় নুডলছখিনি ডাৱৰীয়া বতৰ মজা লাগি গৈছে চ' আপোনালোকে ট্ৰাই কৰি চাব চিকেন থুপকাৰ ভিডিঅ'টো এনেকৈ ছেম টু ছেম আপোনালোকে ভেজ থুপকাও বনাব পাৰে ভেজটোত ভেজিটেবলছ সৰহকৈ দিব চিকেনটোৰ জেগাত ভেজিটেবলছখিনি উতলাই পিনে তাৰ চুপখিনি ৰেডি কৰি ল'ব এক্সট্ৰাকৈ কুকাৰত ত' আজিলৈ আহোঁ আজিৰ থুপকাৰ ভিডিঅ'টো চাই ভাল লাগিলে শ্বেয়াৰ কৰিবলৈ নাপাহৰিব অলমষ্ট সন্ধিয়াই হৈ গৈছে আন্ধাৰে হৈ গৈছে
আৰু আজিৰ ভিডিঅ'ৰ কোৱালিটিও কেনেকুৱা পাইছে নাজানো কাৰণ আজি সানলাইট অকণমানো নাই বৰষুণ নন ষ্টপ দিয়ে আছে কি হয় নাজানো আৰু অলপ আন্ধাৰ আন্ধাৰ দেখিব চাগে বৰষুণৰ বতৰতহে এইবিলাক মজা লাগে আৰু মমোজ মমোজো বনাম মমো লাগে নেকি খাই পাইছে নাই গম নাপাওঁ এগ মমোজ বাট এগ মমোজ ভাল লাগে আৰু চিকেন পৰ্ক সেইবোৰতো ভাল লাগে বাট এগ মমোজটো মানে ঘৰতে ইজিলি বনাব পাৰি আকৌ দোকান যাব নালাগে এগটো চবৰ ঘৰত থাকেই নেক্সট যেতিয়া ডাৱৰীয়া বতৰ হ'ব তেতিয়া বনাম এগ মমোজ কমেণ্ট কৰিব এগ মমোজ লাগে নে নালাগে কাৰণ ইজিলি বনাব পাৰি ঘৰতে আৰু বহুত ইজিও হয় চ' মোৰ চি আই টি ডেইজলৈ মনত পৰি গৈছে কলেজলৈ এনেকুৱা ডাৱৰীয়া বতৰ হ'লে কলেজত যে খাব আহিছিলোঁ সন্ধিয়া সন্ধিয়া হাজিমত খাবলৈ এইখিনি খাই খাই কলেজৰ স্মৃতিখিনিকে ৰোমন্থন কৰি থাকোঁ মনত পেলাই থাকোঁ ৰোমন্থন ৰোমন্থন বুলিয়ে কয় চাগে অসমীয়াত মনত পেলোৱাটো ৰোমন্থনে হ'ব চাগে নাজানো ৰোমন্থনে কি কি কয় আপোনালোকে কমেণ্ট কৰি দিব আৰু পুৰণা স্মৃতি মনত পেলাই পেলাই ঠুপ কাই যায় কৰোঁ বাই বাই আকৌ লগ পাম নেক্সট টাইম লগত।